ফাইনেলি এতিয়া অকণমান মানে গাহৰি ফাৰ্মখনৰ ওচৰলৈ যাম আৰু তাত গাহৰিকেইটাই কিমান কি দানা দিব লগাও হৈ আছে। অকণমান ৰাতি হ'লে অকণমান দানা এবাৰ দিব লগা হয়, কিন্তু আমাৰ ৰেষ্ট লৈ থাকোঁতে টাইম গ'ল, পাছবেলা টাইমটো দানা দিব থাকিলে। দিনটো দুবাৰমান দিলোঁৱেই আৰু এতিয়া আৰু এবাৰ দি তিনিবাৰ সামৰিম আৰু, বোলক চাওঁ অকণমান। ফাইনেলি এতিয়া ৰাতি হৈ আছে, বাহিৰত চাওক কিমান আন্ধাৰ হৈ আছে। আৰু মোৰ গাহৰি ফাৰ্মখন মই এনেকৈ অকণমান থৈছোঁ, আপোনালোকক দেখাই দিছোঁ। এতিয়া অলপ গড্ৰেজ দানা আনি থৈছিলোঁ, এনেকৈ গড্ৰেজ দানা অকণমান আনি থৈছিলোঁ ৰাতিও দিয়া সময়ত, অকণমান আজি বহুদিন ভিডিঅ' দিয়া নাই, এনেকৈ দুবাৰ দিওঁ আৰু। এতিয়া ভুচিও শ্বৰ্ট হৈ আছে, কিন্তু ভুচি পোৱা নাই, প্ৰায় ভুচি নোপোৱাৰ কাৰণে অকণমান মানে দানাকেইটা অকণমান টনকিয়াল হোৱা নাই, দিব পৰা নাই ভালকৈ, মানে দিম আৰু অকণমান লাহে লাহে। আৰু এতিয়া এইখিনি মই অকণমান ঢাকি লওঁ আৰু গাহৰিকেইটা চাওক, গাহৰিকেইটা মানে উপাল লগালেই বলক, তাত তালৈ গৈ আছোঁ গাহৰি ফাৰ্মখনৰ ওচৰলৈ। ফাইনেলি আহি পাই গ'লোঁ, ৰাতি অকণ বনাই দিছোঁ ভিডিঅ'টো, এনেকৈ অকণমান মানে গাহৰিকেইটা দেখিছেনে ইমান চিঞৰি আছে। আজি সেইটো মতা গাহৰিটো ইয়াতে থৈছোঁ অকণমান, আপোনালোক লগতে থৈ দিছোঁ অকণমান, আৰু এইফালে অকলে আছে, এই বজাৰ গোটে আছে অকণমান। আৰু এতিয়া দানাটো দিওঁ আৰু, দানাটো দি অকণমান সিহঁতক আজি আৰু ইয়াত অলপ কচু বনাই থৈছিলোঁ, কচু অকণমান ইয়াৰ পৰা লৈ লওঁ, লৈ মেলি ইয়াত মিক্স কৰি লওঁ, মিক্স কৰি মেলি তাত দি আছোঁ। ৰাতি দানা দিলোঁ, এনেকৈ মোবাইলটো অকণমান মেছেজে ধৰি দিলে, আৰু ৰাতি অকণমান পোহৰটো ইমান স্পষ্ট নহওঁতে হ'লেও আপোনালোকক অকণমান দেখাই দিছোঁ। পোৱালিকেইটা অকণমান জোকাটো হৈছে আৰু ডাঙৰ হৈছে, খোৱা বোৱা ক্ষেত্ৰত আহিছেগৈ আৰু আহিলেগৈ খোৱাটো এইফালে লাগি আছে, এইফালে মইতো পকা বনাবলৈ আছে, হা এইফালে গোটেই চাৰিটা আছে এবাৰ মিলে নহয় আকৌ আজি পাহৰিলা নি ফাইনেলি এনেকৈ অকণমান দি আছোঁ দানাবিলাক। এয়া মাকজনী আৰু এইফালে মোৰ চিৰিং হাঁহ আছিলে, সেইফালে অকণমান এতিয়া ঘাই দি আছোঁ আৰু সেই মতাবিলাকৰ মতাবিলাকৰে আছে। ৰাতি কি হয় মানে আমি ৰাতি যদি এনেকৈ দানা দিবলৈ হয় অকণমান কষ্ট হয়, অলপ পোহৰ অলপো লাগে। লাইট এটা লগাই থৈছিলোঁ, লাইটো অকণ ঠিক হৈ থাকিলে, লাইট এটা আনিব লাগিব আৰু অকণমান আন্ধাৰ হৈ আছে বাৰু। এতিয়া মানে অকণমান এনেকৈ গাহৰিকেইটাই অলপ দানা দি আছোঁ সিহঁতক, দানাটো দি মেলি অকণমান আজৰি হ'লোঁ আৰু এনেই থুলমূলকৈ আপোনালোকে দিনটো চাৰিবাৰ বা তিনিবাৰলৈকে আপোনালোকে মেনেজ কৰিব পাৰিলে দিব পাৰে, ভাল ধৰ ভালকৈ ডাঠকৈ অকণমান, আৰু অকণমান এনেকৈ যদি দি দিয়ে অকণ ভাল হয় আৰু। আৰু এইফালে আজি অকলে থাকোঁ, পোৱালিকেইটা লগতে থাকিব, এইফালে আজি তিনিটা আছে, অলপ মানে ঘাইটো দি আছোঁ আৰু। আৰু এতিয়া মানে অকণমান চেন অকণমান আহে, গাহৰি ফাৰ্মৰ অকণমান চেন অকণমান আহে আৰু ৰাতি ইমান হেৰি নাই, অলপ যিমানটো পাৰিছোঁ অকণমান চেষ্টাটো কৰি আছোঁ, ফাৰ্মখন অকণমান ডাঙৰ কৰিবও লাগিব লাহে লাহে। যিমানটো হয় মানে আমাৰ এতিয়া গাহৰিবিলাক এনেকৈ লোকেলটো আমি লোকেল ভাগে ৰাখিব লাগিব, পাছলৈ যিটো বিলাতী য়ৰ্কশায়াৰ য়ৰ্কশায়াৰটো য়ৰ্কশায়াৰ ভাগে ৰাখিমগৈ আৰু। এতিয়া লগতে থৈছোঁ আৰু এনেধৰণে, আৰু এতিয়া ৰাতি দেখাই দিলোঁ অকণমান আপোনালোকক ব্লগিংটো পিগৰ লগত, আৰু এনেকৈ অকণমান আগবাঢ়ি যাব লাগে আৰু, অকণ হ'ব লাগে।
এতিয়া মোৰ ভিডিঅ'টো আপোনালোকে যদি চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব পাৰিব, কাষতে বেল আইকন দবাই দিব আৰু অকণমান দেখাম আৰু চাওক বুজিছেনে। একদম পূৰা ই অকলে অকলে এক্সট্ৰাকৈ আনি পিনে খাই আছে এতিয়া সদ্যহতে। আৰু এইফালে এইকেইটা একদম আপোনাৰ দিব নাপাওঁ আমি, যদি আপুনি দুই কেজি দানা দি দিয়াতো একদম দানা দিলেও একদম তৎক্ষণাত খাই আদায় কৰি দিয়ে। এইটো চাওক অকণমান সময় দিয়া হৈছিলে একদম পেট ফুলফুলীয়া কৰি দিছে, ই অকণমান সৰু হৈ আছে একদম পাছত হোৱা পোৱালিটোৱে আছিলে এই পোৱালিটোৱে। এতিয়া ই দুমাহ হ'লেও মানে ইয়াৰ ঘৰটো আহিব লাহে লাহে। এই মাকজনী অকণমান স্বাস্থ্যটো আহিছেগৈ, খোৱা বোৱাটো সিহঁতৰ গাখীৰ খোৱা খোৱাটো অকণমান কমিছে আৰু ইহঁতি হাতো এনেকৈ আছে আৰু এইফালে এইকেইটা অকণমান চাওক।